নমস্কাৰ, মই অংকিতাই আপোনালোক সকলোকে পুনৰবাৰ একে ক্ৰিয়েচনছত আন এটি নতুন ৰেচিপি ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আশা কৰিছোঁ আপোনালোক সকলোৱে ভালে আছে। এই বছৰত যিহেতুকে এইটো মোৰ প্ৰথম ভিডিঅ', গতিকে পলমকৈ হ'লেও সকলোকে ইংৰাজী নৱবৰ্ষৰ বহুত বহুত শুভেচ্ছা জ্ঞাপন কৰিছোঁ আৰু নৱবৰ্ষৰ লগতে সকলোকে ভোগালী বিহুৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আজি আপোনালোকলৈ আন এটি খুবেই টেষ্টি ৰেচিপি ভিডিঅ' লৈ আহিছোঁ আৰু আজিৰ এই ৰেচিপিটো বহুত স্পেচিয়েল হয়, কাৰণ আজিৰ ৰেচিপিটো ৰান্ধিব আমাৰ মায়ে, মানে মোৰ শাহুমায়ে। আজি মায়ে ৰান্ধিব মাংস, মুৰ্গী মাংস। গতিকে মই ভাবিছোঁ আপোনালোকলৈ ৰেচিপিটো শ্বেয়াৰ কৰোঁ। আৰু মায়ে ৰন্ধাৰ লগতে ৰেচিপিটোৰ আৰু এটা স্পেচিয়েলিটি হ'ল, আজিৰ এই ৰেচিপিটো ৰান্ধিব চৌকাত, মানে খৰিৰ জুইত। আশা কৰিছোঁ আপোনালোকে ভাল পাব ৰেচিপিটো চাই। কেনেকুৱা পায় কমেণ্ট কৰি নিশ্চয় জনাব। গতিকে আহক ভিডিঅ'টো আৰম্ভ কৰোঁ আৰু কেনেকৈনো মায়ে টেষ্টিকৈ মাংস ৰান্ধিব চাওঁচোন আহক। প্ৰথমতে ইয়াত আমি লৈছোঁ 5টা পিঁয়াজ, 6টা কেঁচা জলকীয়া, 2টা শুকান জলকীয়া, 2 খিলা তেজপাত, কেইফুটামান নহৰু আৰু সৰু এটুকুৰা আদা। নহৰু জলকীয়াৰ পৰিমাণ আপুনি সোৱাদ অনুসৰি দিব পাৰে। পিঁয়াজ, আদা, নহৰু, জলকীয়াখিনি আমি এতিয়া গ্ৰাইণ্ড কৰি ল'ম। মিক্সিৰ জাৰ এটাত দি পেলাই গ্ৰাইণ্ড কৰি লৈ মছলা পেষ্ট বনাই ল'ম। আৰু ইয়াত লৈছোঁ 3টা আলু, এইধৰণে অলপ ডাঙৰকৈ টুকুৰাকৈ কাটি লৈছোঁ। আৰু 5 টুকুৰা অমিতা লৈছোঁ, কেঁচা অমিতা আছিলে গতিকে এইধৰণে মায়ে কাটি লৈছে। আৰু লগতে 2টা বিলাহী দীঘলকৈ কাটি লৈছোঁ। মাংসখিনি ভালদৰে ধুই লোৱা হৈছে। ইয়াত এতিয়া মেৰিনেশ্যন কৰাৰ কাৰণে প্ৰথমতে দিছে মায়ে অলপ ৰঙা জলকীয়া গুড়ি, মানে মছলা পাতিখিনি দি পেলাই আমি ভালদৰে মেৰিনেট কৰি ল'ম। তাৰপিছত দিছে জিৰা গুড়ি, 2 চামুচ জিৰা গুড়ি, 1 চামুচ হালধি গুড়ি। তাৰপিছত দিব লাগিব নিমখ, সোৱাদ অনুসৰি নিমখৰ পৰিমাণটো আপোনালোকে দিব পাৰে। ইয়াত 2 চামুচ নিমখ দিয়া হৈছে। আৰু তাৰপিছত ইয়াত আমি দিছোঁ অলপ তেল। এই গোটেইখিনি এতিয়া ভালদৰে সানি লৈ মেৰিনেশ্যনৰ কাৰণে অলপ সময় থৈ দিম। এইফালে আমাৰ কেৰাহী গৰম হৈ গৈছে। কেৰাহীত এতিয়া মায়ে দিব তেল। তেলৰ পৰিমাণটো আন্দাজ মতে আপোনালোকে দিব পাৰে। তেলখিনি আমাৰ গৰম হৈ গৈছে, গতিকে ইয়াত এতিয়া প্ৰথমতে দিয়া হৈছে শুকান জলকীয়া 2টা, তেজপাত 2 খিলা দি দিয়া হৈছে আৰু কাটি লোৱা অলপ পিঁয়াজ। এই আটাইখিনি দি পেলাই এইখিনি অলপ ৰঙচুৱা কৰালৈকে ভাজি ল'ম। আৰু 2টা কেঁচা জলকীয়া আৰু ইয়াত দিয়া হৈছে অলপ 5 ফুৰণ। এতিয়া ইয়াত গ্ৰাইণ্ড কৰি লোৱা মছলাখিনি দিয়া হৈছে। পিঁয়াজ, আদা, নহৰু আৰু জলকীয়া পেষ্টখিনি দি দিয়া হৈছে। এইখিনি অলপ ৰঙচুৱা কৰালৈকে ভালদৰে ভাজি ল'ম। এতিয়া সানি লোৱা মাংসখিনিও দি দিছোঁ। মছলাখিনি অলপ ভালদৰে ভাজি ল'লে ভাল হয়। এয়া হৈছে মাংসখিনি যিহেতু মেৰিনেট কৰি লৈছোঁ আমি, গতিকে তাত মছলা পাতি গোটেইখিনি দি দিয়া হৈছে। এতিয়া এই পিঁয়াজ, আদা, নহৰু, জলকীয়াৰ মছলাৰ সৈতে ভালদৰে মাংসখিনিও আমি ভাজি ল'ম। আৰু আপোনালোক সকলোৱে জানে খৰিৰ জুইত ৰান্ধিলে খাবলৈ কিমান টেষ্টি হয়, মাংস হওক বা যিকোনো ৰেচিপিয়ে হওক। আৰু লগতে মায়ে ৰান্ধিলে কিমান টেষ্টি হয় সেইটোতো ক'বই নালাগে, কাৰণ মাৰ হাতৰ সোৱাদ সদায় অতুলনীয় হয়, বহুত বেছি টেষ্টি হয়। যিয়ে নাৰান্ধক কিয়, মাহঁতে মাংস হওক বা যিকোনো ৰেচিপি হওক বহুত বেছি টেষ্টি হয়। আৰু আজি যিহেতুকে মায়ে মাংসৰ চৌকাত ৰান্ধিব বুলি ভাবিছে, সেইকাৰণে ময়ো ভাবিলোঁ ৰেচিপিটো আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ কেনেকৈনো মায়ে ৰান্ধিব। প্ৰথমতে মাংসখিনি ভাজি লোৱা হৈছে আৰু মাংসখিনি ভাজি লৈ আমি নমাই থৈ দিলোঁ। তাৰপিছত এতিয়া আমি আলুখিনি ভাজি ল'ম। আপুনি বিচাৰিলে আলুখিনি আগতে ভাজি ল'ব পাৰে। আলুখিনি অলপ ৰঙচুৱা পৰালৈকে ভাজি ল'লে ভাল হ'ব। আৰু আলুৰ লগতে ইয়াত আমি অমিতা টুকুৰাকেইটাও দি দিছোঁ আৰু লগাইছোঁ বিলাহী। অমিতা, আলু, বিলাহী গোটেইখিনি একেলগে অলপ ভাজি ল'ম আৰু ইয়াত অলপ নিমখ আৰু হালধি গুড়ি দি দিব। মায়ে দিছে অলপমান হালধি গুড়ি, অলপমান দিছে ৰঙা জলকীয়া গুড়ি আৰু 1/2 চামুচ নিমখ দি দিয়া হৈছে। এই গোটেইখিনি এতিয়া ভালদৰে মিহলি কৰি লৈ অলপ ৰঙচুৱা কৰালৈকে ভাজি ল'ম।
আলুখিনি ভজা হৈছে গতিকে আলুখিনিও মায়ে প্লেট এখনত নমাই লৈছে সামান্য পৰিমাণত পানী দি দিছে মাংসখিনি আমাৰ ভজা হৈ গৈছে ইয়াত এতিয়া ভাজি লোৱা আলুখিনিও দি দিলে মায়ে এতিয়া মাংস প্লাছ আলু গোটেইখিনি একেলগে মিহলি কৰি লৈ ভাজি ল'ম আমি এইখিনি এতিয়া ঢাকনিৰে ঢাকি দিম মাংস আৰু আলুখিনি প্ৰায়ে আমাৰ সিজিছে আৰু অলপ সময় লৰাই থাকিব ইয়াত এতিয়া পানী দিব লাগিব আৰু মাংসৰ ৰংটো দেখি নিশ্চয় আপোনালোকে ধৰিব পাৰিছে কিমান ধুনীয়া হৈছে আৰু দেখিয়ে গম পোৱা গৈছে যে বহুত টেষ্টি হ'ব আৰু এনেও মাৰ হাতৰ সোৱাদ সদায় ভাল হয় বহুত সোৱাদ বৰা হয় মাৰ হাতৰ সোৱাদৰ কথাই বেলেগ গতিকে দেখাতে গম পোৱা গৈছে কিমান টেষ্টি হ'ব আৰু ৰংটো দেখাত বহুত ধুনীয়া হৈছে কেমেৰাত কিমান দূৰ ধৰিব পাৰিছে আপোনালোকে গম নাপাওঁ কিন্তু বহুত ধুনীয়া হৈছে ইয়াত ইয়াত আপোনাৰ গৰম পানী কৰি থোৱা আছে গতিকে ইয়াত এতিয়া মায়ে গৰম পানী অলপ দি দিছে আন্দাজ মতে পানীৰ পৰিমাণটো দিব পাৰে গৰম পানী দিলে বেছি ভাল হয় পানী দিয়া হৈ গ'ল এইখিনি এতিয়া উতল অহালৈকে আৰু অলপ সিজালৈকে ঢাকি দিয়া হৈছে গতিকে এইখিনি উতল আহি থাকক 10 মিনিট মাংস আৰু আলুখিনি সিজিছে এইখিনি তথাপিতো আৰু অলপ সময় সিজাই ল'ম আৰু 5 মিনিটমান সময় দিলে হ'ব চাগে নহয় মা দেখি একদম খাওঁ খাওঁ লাগি গৈছে ইমান টেষ্টি হ'ব দেখাতে গম পোৱা গৈছে আৰু এইধৰণে ৰান্ধিলে মাৰ প্ৰচেছত যদি আপোনালোকেও ৰান্ধে তেতিয়াহ'লে মাৰ হাতৰ সোৱাদ আপোনালোকে ল'ব পাৰিব দুটামান আলু এইধৰণে ভাঙি দিছে এতিয়া শেষত কি দিম এতিয়া শেষত ইয়াত আমি সৰুকৈ কাটি লোৱা ধনিয়া পাত দি দিছোঁ চিকেন মছলা দি দিছে শেষত চিকেন মছলা আৰু ধনিয়া পাত দি পেলাই এইখিনিও ভালদৰে মিহলি কৰি ল'ব নমাব হৈছে নহয় মা আৰু মাংস হৈ থাকে মানে ইফালে তলত মায়ে বেঙেনা পুৰিব দিছে বেঙেনা পুৰা বেঙেনা পিটিকাৰ লগত মাংস খাই বহুত ভাল লাগে এক গুলি দুই চিকাৰখিনি এতিয়া ঢাকি থ'ব নেকি মাংসখিনি আমাৰ হৈ গৈছে এতিয়া ঢাকনিৰে ঢাকি দিলে আৰু অলপ টাইম 10 মিনিটমান সময় এইখিনি ঢাকি থ'লে ভাল হ'ব তাৰপিছত পৰিৱেশন কৰিবলৈ আমি নমাই ল'ম কেনেকুৱা পালে আজিৰ এই ৰেচিপিটো আশা কৰিছোঁ আপোনালোকে ভাল পালে কমেণ্ট কৰি নিশ্চয় জনাব লগতে ভিডিঅ'টো ভাল পালে লাইক কৰিব সকলোলৈকে শ্বেয়াৰ কৰি দিব লগতে নতুনকৈ যদি আজি এই চেনেলটো চাই আছে তেতিয়াহ'লে এই কেক ক্ৰিয়েশ্যন ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব নতুন ভিডিঅ'লৈ সোনকালে পুনৰ লগ পাম আজিলৈ ইমানেই সকলোৱে সুস্থ থাকক সুখত থাকক হাঁহি থাকক বাই বাই